विद्युत विभाग का अजब कांड, एक महीने का बिजली का बिल 2 लाख रुपए भेजा। एक और कोरोना का आतंक है, वहीं दूसरी ओर गोलाघाट जिले के धनसरी महकमा के टेंगानी आलीसिंगा अंचल के एक व्यक्ति का एक महीने के बिल 2 लाख रुपए आने से डरे हुए हैं। विद्युत ग्राहकों के अनुसार बीते वर्ष अगस्त माह में कुछ दिनों तक ट्रांसफार्मर खराब था और उसके बाद से बिजली का बिल ही नहीं आया था, और जब अचानक बिल आया तो उसमें इतने ज़्यादा गड़बड़ी दिखाई दी। एक महीने का बिल 2 लाख रुपये आया हुआ है। स्थानीय लोगों ने विभाग की तरफ से जाँच की मांग की है। কথা কব বিচাৰিছোঁ, পশ্চিম বৰপথাৰ গাঁও পঞ্চায়ত অন্তৰ্গত হাতনঙত আলিচিঙা গাঁৱৰ বিদ্যুৎ গ্ৰাহকসকলৰ এটা সমস্যা ভুগিবলগীয়া হৈছে। কাৰণ আগষ্ট মাহৰ পৰা মে মাহলৈকে কোনো গ্ৰাহকক বিদ্যুতৰ মাচুলৰ মানে ইছ্যু হোৱা নাই। আমি নেটত দেখিবলৈ পাইছোঁ যে 8-9 মাহত 21জন গ্ৰাহকৰ যদিহে 2000 টকা বিল ইছ্যু হৈছে নেটত, কিন্তু নেক্সট পিছৰ মাহটোতেই সেই ব্যক্তিজনৰ 2 লাখ টকা পৰ্যন্ত আকৌ বিল ইছ্যু কৰিছে। মানে এই সমস্যাবিলাক কিয় হ'বলগীয়া হৈছে? কাৰণ যিহেতুকে আমি লক্ষ্য কৰিছোঁ যে বিদ্যুৎ গ্ৰাহকসকলৰ ঘৰত এইটো সম্পূৰ্ণৰূপে বিদ্যুৎ বিভাগৰ তৰফৰ পৰা মানুহ নাহি বা নহাকৈ তেখেতলোকে বিল ইছ্যু কৰিছে, আৰু তেখেতলোকে আমাৰ গ্ৰাহকসকলক কোনো নজনোৱাকৈ এনেকুৱাবিলাক মানে বিল ৰিচিভ কৰাৰ কাৰণে গ্ৰাহকসকলৰ সমস্যা হ'বলগীয়া হৈছে। ঘটনা হৈছে কি, এইটো তেখেতলোকে এটা সম্পূৰ্ণ গাফিলতি। আৰু 21জন ব্যক্তি যদি 9-10 মাহত যদি 3000 টকা আহিছে, নেক্সট মাহটোত সেই মানুহৰ 15-17 হাজাৰ টকা বিল ইছ্যু কৰিছে। ঘটনা হৈছে কি, এনেকুৱা সমস্যা হ'লে মানে আমাৰ গ্ৰাহকসকল সমস্যাৰ সন্মুখীন হ'ব লাগিব। আৰু এই ক্ষেত্ৰত বিদ্যুৎ বিভাগে সম্পূৰ্ণ এটা চোকা দৃষ্টি নিক্ষেপ কৰি আৰু গ্ৰাহকসকলক কোনো সমস্যাৰ সন্মুখীন নহ'বৰ কাৰণে তেখেতলোকে এটা ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰু আমি সম্পূৰ্ণ তেখেতলোকক আমি দায়বদ্ধভাৱে জগৰীয়াক আমি দায়িত্ব ক'ব বিচাৰিছোঁ। কাৰণ আমি লক্ষ্য কৰিছোঁ 21জন গ্ৰাহকৰ ঘৰত 2টা বা 3টা বাল্ব জ্বলাইছে, সেই মাহটোত সেই মানুহজনৰ ঘৰত আহিবলৈ খুব 300-400 টকা বা 500 টকা বিল, কিন্তু সেই মানুহজনৰ ঘৰত আহিছে 3000-4000। এই কথাবিলাক কেনেকুৱা ধৰণে, এই সমস্যাবিলাক আচলতে আমি গ্ৰাহকে মাধমীয়া মাৰ খোৱা এটা পৰিলক্ষিত হৈছে। আৰু এই ওপৰত এই গ্ৰাহকসকলৰ ওপৰত এটা ডিচিশ্যন ল'বৰ কাৰণে আমি সকলো ৰাইজে আলাপ আলোচনা কৰিব লাগিব। আৰু ইয়াৰ ওপৰত যিটো মাধমীয়া মাৰ দিবলৈ গৈছে বা যিটো বিল আমাক নিক্ষেপ কৰিছে, এই বিলৰ সংক্ৰান্তত তেখেতলোকে প্ৰতি মাহে মাহে বিল ৰিচিভ নকৰাৰ কাৰণে আমি এনেকুৱা মানে সমস্যাত ভুগিবলগীয়া হৈছে। গতিকেলৈ মোৰ ফালৰ পৰা মই সম্পূৰ্ণভাৱে এইটো বিদ্যুৎ বিভাগৰ যিসকল আছে বিষয়ববীয়া বা কৰ্মচাৰী, তেখেতলোকক মই এইটো সম্পূৰ্ণভাৱে জগৰীয়া বুলিয়ে মই ক'বলৈ বিচাৰোঁ। ধনশিৰি ৰাকেশ যাদৱ ৰিপোৰ্ট।